নমস্কাৰ সকলোকে হ্যাপি হলি টু এভৰিৱান বলক তেন্তে আমি যাওঁ হলি খেলিবলৈ বুলি ভালকে হানিবা নি প্লিজ তই কি মোবাইল দেখুৱাই দেখুৱাই আহিছ চাবি আৰু য়েল্ল'কে হানিব তেতিয়া ভাল লাগিব লিপষ্টিক লগাই লৈছে ফাকুৱা বুলি ইমান যে চাফাকে আছিলো ভাবিছিলো বোলো ফটো দুখনমান মাৰি ল'ম আগতে ৰং নহনা আগতে নাই এহেঁতৰ পৰা মানে সহ্য নহ'ল মানে খুচি বুলি গম পাব লাগিব এখেতে মোক নিবলৈ আহিলে এতিয়া আমি যাম টাউনলৈ বুলি ফাৰ্ষ্ট অফ অল আমি ইটো সিটো কালাৰ লগাই লৈছোঁ ই দেখিছেন কিমান চাফা হৈ আহিছে মই বোলে প্ৰথমতে কালাৰ লগাব লাগিব সেইটো কাৰণে কাকো সানিবলৈ দিয়া নাছিল মই কৈছিলোঁ বাৰু ফাৰ্ষ্ট মই লগাম বুলি তোমাক হলি কাৰণ ইয়াৰ লগত মোৰ এবাৰ ফাৰ্ষ্ট হলি ন সেইটো কাৰণে অকণমানতো স্পেচিয়েল হ'ব লাগিব ন আমি পালোহি গড়ালি নাচ গান হৈ আছে পুৰা গান গাই আছে অলপমান ৰখি মেলি চালোঁ তাৰপিছত ৰখিব নোৱাৰিলোঁ সেইটো কাৰণে ধুনীয়াকৈ এপাক নাচি দিলোঁ ডিঙিটো শুকাই গৈছিলে কাৰণে কুঁহিয়াৰ ৰস খালোঁ বহুত দিনৰ মূৰত খালোঁ দেই ভাল লাগিলে খাই তাৰপিছত আমি লগ পালোঁ শ্যামন্তিকা বা পোৱালিটো দেখিছে নি ইমান মৰম লগাটো হৈছে ইফালে আমাৰ আহিলে জংকিতা বাইদেউ তাইকো হলি লগালোঁ তাৰপিছত আকৌ আমি অলপ বোলো নাচোংগে তিনিজনীয়ে বুলি গ'লোঁ তালৈ ধুনীয়াকৈ আমি নিজৰ মাজত নাচি থাকোঁতে এটা নিকৃষ্ট পিশাচ এই অসভ্য এইটো দেখিছেনে প্ৰথমতে মানে জংকিতাই ভাবিলে কি ঘৰপককৈ লাগি গ'ল নেকি সেইকাৰণে তাই ইমান মন নকৰিলে ছেকেণ্ড বাৰ মানে ভিডিঅ'টোতহে ওলালে মানে ভিডিঅ'টো আমি পিছত চাইছোঁ এইটো চাওকচোন চাওক কেনেকৈ আহিছে দেখিছে এয়া চাওক তাই পিছফালে মাৰিছে দেখিছেনে ভালকৈ চাই লওক ইয়াৰ মুখখন খাজটো চালা এইবোৰ মানুহৰ কাৰণে শান্তি নাই মানে ক'তো ওলাই যাবলৈ শান্তি নাই ক'তো ফূৰ্তি কৰিবলৈ শান্তি নাই তাত নাচি থাকোঁতে কোনোবা এটাই ডিঙি বা বেয়াকৈ হলি সানিছে ভিৰৰ মাজত গম নাপালোঁ দিনটো আমাৰ এনেকেই গ'ল চব ছেফ থাকক ভালে থাকক বাই বাই